Hey guys, welcome back to my YouTube channel. তো guys, বাইকখন বহুত বেছি লেতেৰা হৈ আছিল আৰু অলপমান চেণ্টেন টানি ললো আৰু আইনাখনো চকিনি হৈ আছে। এতিয়া যাম আমি মানে গম পাব ক'ত যাই আছো আমি গম পাব ৰব। এইখিনি কয় ডুমনি আৰু এইফালে চাওক মোৰ ৰাইট সাইডে দি এইখিনি হল ডুমনি চাহ বাগান। ডুমনিখিনি অলপ আফ্ৰিকাত থকা যেন লাগে, অলপ বেলেগ কাউন্ট্ৰীত থকা যেন লাগে গাইছ। ঠাইখিনি বহুত কিন্তু পিচফুল, মজা লাগে। এবাৰ যাম গাইছ আমি নিকাছি যোৱা ৰাস্তাটো সিফালে। কাৰণ গাইজ মোৰ জাপিটো কেইদিনমান আগতে মই ৱাটাৰফল এটা এৰি থৈ আহিছিলোঁ আৰু এতিয়া জাপিটো অনাৰ কাৰণে মই বৰ্তমান নিকাছি যাই আছোঁ। কাৰণ কেইদিনমান আগতে দাৰাগাঁও যোৱাতে মানে ওচৰতে এখন জাপি ধুনীয়া এই চালা ৰ চাচোন এইবিলাক। আৰু জাপিৰ দোকানখনৰ দাদাজনৰ লগত কণ্টেক্ট কৰি ল'লোঁ বা এতিয়া বা দোকান বা খুলিছেনে নাই। বৰ্তমানতো ৰাতিপুৱা হৈ আছে, 8:30 বাজিল বৰ্তমান। তো নিকাছি কলেজ যিখন আছে কলেজখনৰ সন্মুখত দাদাৰ দোকানখন আছে। তো বৰ্তমান দাদাক গৈ কিনে লগ কৰোঁ আৰু জাপিটো লৈ আহোঁ। আৰু এইখন ব্ৰিজখনো একদম ভাঙি আছে, সেইটো ছাইডেদি যদি যাওঁ নদীতে নামি যাব লাগিব। আৰু এইখিনিৰ পৰা প্ৰায় ডুমনি চাহ বাগান মোটামুটি শেষ বুলি ক'ব পাৰি আৰু মানে এইখিনি ডুমনি শেষ। আৰু এইফালে এইটো চকটোৰ নাম কিবা আছিল ৰ পাহৰি গ'লোঁ। আৰু চাওকচোন এইখিনি কাটা হৈ আছে। তো বৰ্তমান একদম ভাঙি আছে বৰ্তমান ৰাস্তা এইবিলাক চাওক, বহুত ৰিক্সি। Oh my God. আৰু গাইজ বৰ্তমান আমি আহি পালোঁ সেই ৰাস্তাটো। এইটো হ'ল ডাইৰেক্ট বৰমা মুছলপুৰ, এইটো মেইন ৰোড। এইটো ৰাস্তাৰে বৰ্তমান চিধা এফালে নিকাছি। আমি বৰ্তমান সেইটো ৰাস্তাৰে যাই আছোঁ। এইটো ৰাস্তাৰে নিকাছি মানে দাৰাগাঁও চকী এইটো ৰাস্তাৰে চিধা যাব পাৰে। তো আমি বৰ্তমান যাই আছোঁ, ইয়াৰ পৰা বেছি দূৰ নাই কলেজখন। গাইজ মোৰ ৰাইট চাইডে চাওক, এই বিল্ডিংবিলাক যে বম বিল্ডিংবিলাক যে বান্ধি আছে, এইবিলাক গোটেই কিবা বোলে জেইল, চেণ্ট্ৰেল জেইল মানে। ইয়াৰ পৰা অলপমান আগত আৰু সেইফালে নিকাছি কলেজখন পাম। নিকাছি ভাল লগা হৈ আছে দেই গাইজ আমাৰ ফালে ঠাইবিলাকে। আৰু আহি পালোঁ ৰ'ব আমি সেই দোকানখন। আৰু মোৰ লেফ্ট চাইডে চাওক এইবিলাক জাপি তাপি থৈ দিয়া আছে, বাঁহেৰে বনোৱা গোটেইবিলাক। আৰু এইখন সৰু দোকান দাদাৰ। আৰু মোৰ ৰাইট চাইডে ইফালে কলেজখন থাকে। তো দাদা বা আছে নে নাই গাইজ। আচলতে কি হ'ল, এই জাপিটো মোৰ কেইদিনমান আগতে ভিডিঅ'ত দেখা পাইছিলোঁ কিজানি, মানে ৱাটাৰফলটোত মই জাপিটো দি থৈছিলোঁ। সেইটো কাৰণে মানে বৰ্তমান চাব পাৰে নিকাছি এখন স্কুল হয়, মানে কলেজ। নিকাছি কলেজৰ সন্মুখত আছোঁ। কেইদিনমান আগতে দাৰাগাঁও আহোঁতে দেখা পাইছিলোঁ কি জাপি বেচা হয়। এনেই জাপি বহুত বিচাৰিলোঁ, কিন্তু বৰ্তমানতো জাপি পোৱা নাযায়, কাৰণ খেতিয়কৰ সংখ্যাটো কমি গ'ল। যিহেতু খেতি কৰা মানুহৰ সংখ্যাই নাই বৰ্তমান। তো জাপি তাপি ক'ৰ পৰা থাকিব, যিহেতু জাপিটো খেতিয়কৰে মেইন সংগী। তো বৰ্তমান গাইজ জাপি তাপি বৰ্তমান নোহোৱা হৈ গৈছে। দাদাৰ দোকানত পালোঁ জাপিটো, জাপিটো ল'লোঁ। বৰ্তমান দাদাৰ দোকানৰ পৰা ল'লোঁ জাপিটো। থেংক ইউ মোৰ দোকানত অহাৰ কাৰণে, জাপিটোৰ কাৰণে বহুত সময় ৰখিলে, ধন্যবাদ দিছোঁ। তোমাৰ ধৈৰ্য বহুত আছে, বহুত আগবাঢ়িব পাৰিবা। বেষ্ট অফ লাক, থেংক ইউ। আৰু গাইজ জাপিটো লৈ ল'লোঁ। আৰু জাপিটো কেনে লাগিল, ভাল লাগিল নে গাইজ? যদি ভাল লাগিল কমেণ্টত জনাব। আৰু এইবাৰ ঘৰত যাম, ঘৰৰ পৰা ডাইৰেক্ট যাম অংকিতাৰ ঘৰত। গাইজ ঘৰত সোমাই দেখিলোঁ অংকিতা পূৰা কামত একদম বিজি, বোধহয় আমাক কিবা কিবি ৰান্ধি খুৱাব। আৰু গাইজ ইফালে আমাৰ পৰহিয়ে বৰ্তমান কান্দি পিঁয়াজ কাটি আছে চাওক। তো এইখিনি কাটাতে আজি যদি এই অৱস্থা হয়, দিয়াৰ পিছত যদি আৰু সদায়তো পিঁয়াজ ৰেগুলাৰ কাটব লাগিব, কি হ'ব অৱস্থা। খাইছে অংকিতাই বৰ্তমান পিঁয়াজ বিচাৰি আছে, কিন্তু পিঁয়াজ বিচাৰি পোৱা নাছিলে। কাৰণ গাইজ অংকিতাটো ঘৰৰ কাম বোৰ নকৰি কাটবি নেকি? তই কি করবি করবে তথাপিও তো টেনশন নাই, ভিডিওটা প্রটেক্ট করবো। আর এফালে পুরো বিয়ে চলে আছে, গেছটো জ্বলিল। তো এবারে গাইজ বর্তমান আলুখিনি আমি বইল কৰিম। আৰু এইফালে অংকিতাই কান্দি অংকিতাৰ হাতত দাগ লাগি যাব গাইজ। আমাৰ হিমাই বৰ্তমান এডিটিং কৰি আছে।
আৰু বাহিৰত গাইজ বহুত বেছি আজি ৰ'দটো দি আছে আৰু ৰুমটো বহুত বেছি আন্ধাৰিটোৰ কাৰণে পিকচাৰ কৰাটো ঠিক সিমান এটা ভাল নাপাব পুদিনাটো মায়ে ইয়াতে দেখো আমাৰ মায়ে সৰু সুৰা খেতি আৰু মাৰ এল'ভেৰা এইটো লক্ষী তাৰপিছত কিবা কিবি আছে পিঁয়াজৰ পাত ৰঘুন গোলাপ ফুল এইবিলাক মানে কৰি থাকে আৰু গাৰ্ডেন তই কি কৰা সেইটো ক মই এইগিলা এনে পানী চানী দিওঁ মাজে মাজে এতিয়া ফুলৰ নাম কি চৰ্চা কৰে আৰু পুদিনা ইয়াত ইয়াতে আছিল এটা টাবত ৰুই থোৱা নাই কিজানি এটা ভাৰী প্ৰাণ আমাৰ বাৰীখন দেখাই আছিল বাৰীখন দেখা আৰু এইখিনি কি বস্তু কাটিম তই ইমান বিচাৰি পালোঁ আমি গাইজ বহুত কষ্টৰ মূৰত বহুত বিচাৰি বিচাৰি পদিনা পালোঁ দিয়ক বৰ্তমান অংকিতে ছিঙি আছে এইখিনি অলপ বিচাৰি ওলোৱাত অলপ প্ৰব্লেম হৈ আছে কাৰণ গাইজ বহুত বাহিৰত ভিতৰত আছেতো পদিনা তো সেইটোৰ কাৰণে আগত আছিল সিফালে টাপত ৰোৱা কিন্তু কি হ'লে সেইখিনি মৰি আছে নেকি আৰু গাইজ অংকিতাৰ বাৰীত চাওক এইবিলাক ক'লা ক'লা জলকীয়া লাগি আছে এইবিলাক চাওক আৰু এইফালে জিকা টিকা লাগি আছে গোটেইবিলাক গুলাই ল'বি হ'ব দে নেমু ইয়াত বঢ়িয়া দেখোন ক'ৰ আনছে নেমু ধৰ্মেন্দ্ৰ ঘৰৰ পৰা আনা হয় নেকি ঘৰত কৰা খেতি চাবি আৰু চকুত চিকি যাব মোটামুটি ফুল হ'ব এইখিনি মই ভাজি চাওঁ নেকি এবাৰে থৈ দেখিনি কেমেৰাটো থৈ থৈ গৰম লাগছে আৰু এইফালে কি কৰি আছা আলুখিনি বঢ়িয়া আলু পিটকাত এক্সপাৰ্ট না বোলে তই মোটামুটি নহয় অলপ অলপ আলুখিনি কম হ'ব যেন লাগছে দেখোন মিলাভাগে এটা তিলকে যদি 7 ভাগে খাব পাৰে না অঁ মেইন বস্তু পানীপুৰি মছলা মেইন তৰকাৰী ইয়াতে লগাব আই মিন কি কয় টেষ্ট মেকাৰ আৰু গাইজ বৰ্তমান আমি হিমা অংকিতা আৰু ইফালে পুৰবিয়ে বনোৱা একেলগে আমি গোটেইকেইজনে লগ লাগি বনোৱা পানী পুৰি বৰ্তমান খাই আছোঁ তো গাইজ বৰ্তমান কম আছে ইয়াত কাৰণ অলপ আগতে পানী পুৰি চেলেঞ্জ হ'ল আমাৰ হিমাৰ চেলেঞ্জত সেইখিনিকে টেষ্ট কৰি আছোঁ বৰ্তমান আমি চাৰিওজনে ফিনিচিং মানে বিৰাট টেষ্ট হৈছে মানে ৰহিব পৰা নাই চেলেঞ্জতটো খাইছোঁ এইটো মানে খাই আছোঁ ফিনিচাৰ আমি আৰু গাইজ মোৰটো উদ্দেশ্য হ'ল মিনিলে খোৱাই না চিয়াৰ্ছ মোক এটা ৰেডি কৰি দিয়া মই বনাইছোঁ মই আলু পিটিকা খানে ভাল ময়ো বনাইছোঁ আধা